আজি একচুয়ালি আমি কচুতলি পথাৰ ৰেভিনিউ ভিলেজত আগতে যেনেকুৱা ধৰণে প্ৰস্তুতি চলাইছিলোঁ আজি তাৰেই এক্সিকিউশ্যন হিচাপত ৰাতিপুৱা মোটামুটি 9:30 বজাৰ পৰা আমি ইয়াতে উচ্ছেদ অভিযান চলাইছোঁ। টোটেল আমাৰ প্লেনিং মতে 13টা চেক্টৰ বনাইছিলোঁ। 13টা চেক্টৰৰ গোটেইখিনিতে বৰ্তমান কাম চলি আছে আৰু বৰ্তমান আমি আজি দিনৰ ভাগতে সূৰ্যাস্তৰ আগত সকলোখিনি শেষ কৰিম বুলি আমি প্ৰচেষ্টা হাতত লৈছোঁ। আৰু কচুতলি পথাৰৰ যিখিনি চৰকাৰী মাটি আছে আৰু যিসকল ব্যক্তিৰ তাত যোগ্যতা নাই সেইসকল ব্যক্তিকহে ইয়াত উচ্ছেদ চলোৱা হৈছে। কিমান গোটেই চেক্টৰৰ লগ লগালে টেণ্টেটিভ ফিগাৰ এটা কৈছোঁ, মোটামুটি শতাধিক মানে পৰিয়াল ইয়াত ই হ'ব, উচ্ছেদ হ'ব। কিমান চৰকাৰী ভূমি আছে ছাৰ ইয়াত? ইয়াত মোটামুটি আমি এটা হিচাপ কৰোঁতে ওলাইছিলে 100 বিঘাৰ ওপৰত মাটি ওলাইছে। ছাৰ কিমান দিন ধৰি চলিব এই অভিযান? আমি যিধৰণৰ প্ৰস্তুতি লৈছোঁ ইয়াত পুলিচ প্ৰশাসনে আমাক সহযোগ কৰিছে, ভালেখিনি মানুহ ইয়াত গোট খাইছিলে, যোৱা 2-3 দিন ধৰি ইয়াত কুচকাবাজো কৰা হৈছিলে যাতে মানুহখিনিক এটা প্ৰিপাৰেশ্যন বা এটা সজাগতাৰ সৃষ্টি কৰিবৰ কাৰণে। তো ইমান বৃহৎ এটা সৈন্য বাহিনী লৈ আজি যিটো উচ্ছেদ অভিযান চলোৱা হৈছে, তো আমি আজিৰ ভিতৰতে আমাৰ এই কচুতলি অঞ্চলখিনি শেষ কৰিম বুলি আমি প্ৰস্তুতি হাতত লৈছোঁ। ছাৰ এই ভূমিখিনি জনজাতীয় আৱেষ্টনি? হয়, কচুতলি পথাৰ যিখন ৰাজহ গাঁও আছে সেইখন আমাৰ চাউথ কামৰূপ ট্ৰাইবেল বেল্টৰ অধীনৰ এখন জনজাতীয় আৱেষ্টনীৰ গাঁও হয়। আৰু যিটো এটাই আমাৰ আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যনৰ চাপ্টাৰ 10 আছে, তাত যিসকল প্ৰটেক্টেড ক্লাছ আৰু বেল ফৰ্মেশ্যনৰ আগৰ মানুহ তেখেতসকলেহে ইয়াত ভূমি অধিকাৰ থাকে। কিন্তু যিসকল ব্যক্তি ইয়াত উচ্ছেদ অভিযান চলোৱা হৈছে তেওঁলোকৰ কোনো যোগ্যতা নাই, কোনো নথিপত্ৰ তেওঁলোকে ইমান দিনৰ পাছতো আমাক যিহেতু দেখাব পৰা নাই তাৰ ওপৰত ভিত্তি কৰিয়ে তেওঁলোকক অযোগ্য বুলি বিবেচিত কৰি আজিৰ এই আমাৰ উচ্ছেদ অভিযানটো চলোৱা হৈছে। ডিমৰিয়াৰ অন্যান্য প্ৰান্ততো চলিব নেকি এই অভিযান? মাননীয় উপায়ুক্ত মহোদয়ৰ নিৰ্দেশ মৰ্মে আমি আজি এই অভিযান কাৰ্যটো চলাইছোঁ এই উচ্ছেদত। আৰু আমাৰ মেইনলি যিখিনি হটস্পট আছে আমি সেই গোটেইখিনি যেতিয়া আমি ছাৰ্ভে কৰিছিলোঁ, ছাৰৰ নিৰ্দেশতে ছাৰ্ভেটো হৈছিলে, তো ছাৰ্ভে কৰি আমি গম পাইছিলোঁ এইখিনিয়ে মেইন এৰিয়া য'ত মেক্সিমাম নাম্বাৰছ অফ নন এলিজিবল পাৰ্চনে ইয়াত বসতি কৰিছে। আৰু এটা এৰিয়া আমি পাইছিলোঁ বৰ্ণি বুলি। আমি আশা ৰাখিছোঁ তাতেও আমি একেধৰণৰে প্লেন এটা কৰি হয়তো অতি সোনকালে তাতো একেধৰণৰ ব্যৱস্থা এটা কৰিম বুলি ভাবিছোঁ। থেংক ইউ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।